নমস্কার, মই অন্যটি ভিডিওলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। এয়া আমাৰ খাব লৈছোঁ, এয়া ভাত লগত এটা ভোট জলকীয়া, এফালে পিঁয়াজ লৈছোঁ, এফালে মটৰ ঘুগুনি বনাইছোঁ, আৰু এফালে ডিম আমলেট লৈ লৈছোঁ চাৰিটা, আৰু এফালে ভেন্দি আৰু চটপটি আলু ভাজি, বোলে নিমখ, এফালে টেঙা বৈ লগাই আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। পুৰা গৰম গৰম হৈছে,
এয়া মোক খোৱা হৈ গ'ল, হেৰি হৈ গ'ল, ধুনীয়াকৈ খাই দিলোঁ। আজি ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু যিমান পাৰে আমাৰ চেনেলটো আগুৱাই লৈ যাওক আপোনালোকে, আৰু চেনেলটো আমাক ছাবস্ক্ৰাইব কৰি দিব, কাষতে বেলেগটো প্ৰেছ কৰি দিব, আৰু ভিডিঅ' কেনেকুৱা পালে কমেণ্ট কৰিব নাপাহৰিব। আজিলৈ বাই বাই।